মোৰ পিছত লাগি লাভ নাই, মই ষ্টেজৰ পৰা কৈছোঁ। লামডিঙৰ বিহু মঞ্চলৈ জুবিন গাৰ্গক মাতিব নালাগে বুলি ফেচবুকত একাংশ লোকে প্ৰচাৰ চলোৱা ঘটনাক কেন্দ্ৰ কৰি সমগ্ৰ ৰাজ্যজুৰি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। একাংশ লোকে নিজকে বঙালী সম্প্ৰদায়ৰ ব্যক্তি বুলি পৰিচয় দি ফেচবুকযোগে লামডিঙত জুবিন গাৰ্গক বয়কট কৰিবলৈ আহ্বান জনাইছে। অৱশ্যে সেই ব্যক্তিকেইজন কোন এতিয়াও সেয়া চিনাক্ত হোৱা নাই। এনে অৱস্থাত সমগ্ৰ ঘটনা সংক্ৰান্তত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে জুবিন গাৰ্গে। এয়া জুবিন গাৰ্গ। মঙলবাৰে নিশা শিৱসাগৰৰ বিহু মঞ্চত এইদৰে দেখা গৈছিল জুবিনক। জুবিনে মঞ্চত ক'লে, মই এইবোৰ বিষয়ে পাত্তা নিদিওঁ। এই বস্তুটো অসমত কৰিবলৈ খুব ভাল পায়, কাৰণ আমাৰ মানুহবিলাক খুব চিধা, ভাল, সৰল অন্তৰ, মটিভেট কৰিবলৈ খুব ইজি। কিন্তু এতিয়া 21শ শতিকা, এতিয়া এই মটিভেশ্যনৰ সময় নাই। এতিয়া আমি নিজে চিন্তা কৰোঁ, নিজে কাম কৰোঁ। উই ডু আৱাৰ ওন ৱৰ্ক, ৰাইট? ছ' মোৰ ভাষ্যটো হ'ল যে আমি সেই বিলখনৰ আমি এগেইনষ্ট, যিখন বোলে গোটেই অসম ধ্বংস কৰি দিব। আৰু অকল মই নহয়, গোটেই অসমেই তাত মাত মাতিছে। ছ' সেইকাৰণে মোৰ পিছত লাগি লাভ নাই, মই ষ্টেজৰ পৰা কৈছোঁ। যিসকল লাগি আছে কেইজন মানুহ, আই ডোণ্ট কেয়াৰ ইউ। এইটো কি, এইটো কি বস্তু? ঘণ্টা। মোৰ লগত লাগি লাভ নাই। তেওঁলোকে নিজে মৰি যাব, আৰু তেওঁলোকে নিজৰ জাতিৰ কাৰণে ভাল কাম কৰা নাই, বেয়া কাম কৰিছে। সেইটো নিজে শুদ্ধ হ'ব লাগিব, নিজে চিন্তা কৰিব লাগিব। আৰু আমাৰ মানুহখিনিয়ে চিন্তা কৰিলেই হ'ল। আমাৰ অসমীয়া, বঙালী, হিন্দু, মুছলিম বুলি কোনো কথা নাই ইয়াত গোটেই অসমত। আমি কাম কৰিছোঁ নিজৰ কাৰণে, এটা অসমীয়া বৃহত্তৰ এটা স্বাৰ্থত, এটা অসমীয়া জাতিৰ কাৰণে, হয় নহয়? মই নিজে আধা বঙালী। সদায় নিজক মই আধা বঙালী বুলি কওঁ। মোৰ শৈশৱ পাৰ হৈছিল বঙালী ভাষীৰ মাজত, কাৰণ মই বেংগলী মানুহৰ লগত ডাঙৰ হোৱা। করিমগঞ্জত কটাইছিল শৈশৱৰ আধা সময়। শিৱসাগৰৰ বিহু মঞ্চত জুবিন গাৰ্গৰ ঘোষণা। কিছুমান ব্যক্তিয়ে কিছুমান, মইতো নকৈ নোৱাৰোঁ, মই কৈ দিওঁ সব কথা। মই চিধা মানুহ। এই ফেচবুক চেচবুক লৈ পেলাই কিবা কিবি মোক লৈ কিবা কৰি আছে, কিবা এণ্টি বেংগলী, এণ্টি মুছলিম, কিবা কিবি তেনেকুৱা কথা নাই। আমি মাত মাতিছোঁ চিটিজেনশ্বিপ এমেণ্ডমেণ্ট যিটো বিল, তাৰ বিৰুদ্ধে মাত মাতিছোঁ। আৰু মই সদায় নিজক মই আধা বঙালী বুলি কওঁ, কাৰণ মই বেংগলী মানুহৰ লগত ডাঙৰ হোৱা। মই 8 বছৰ কৰিমগঞ্জত আছিলোঁ। চ' লামডিঙত কিবা এটা হুলস্থুল হৈছে, কিবা হৈছে, সেইবোৰ হ'ব নাপায় আচলতে। আৰু মই সদায় সেইকাৰণে কওঁ যে আমাৰ মানুহবিলাক পলিটিক্সৰ পৰা সদায় আঁতৰি থাকিব লাগে। জুবিনে বিহু মঞ্চৰ পৰা এই বিষয়টোক লৈ ৰাজনীতি কৰাত অসন্তুষ্টি ব্যক্ত কৰে। নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰোধিতাচৰণ কৰাৰ বাবে ৰাজনীতি আৰম্ভ হৈছে বুলি অভিযোগ কৰে জুবিনে। ৰাজনীতি ভাল বস্তু নহয়, ৰাজনীতিয়ে আমাক একো ভাল শিক্ষা নিদিয়ে। পলিটিক্সে কেতিয়াও ভাল বস্তু নিদিয়ে, সদায় বেয়া বস্তু দিয়ে। ভোট দিয়াটো আপোনাৰ কথা, আপুনি কাক চিলেক্ট কৰিব, আপুনি তাক ভোট দিব, এইটো বেলেগ কথা। পলিটিক্সে যাতে আপোনাৰ মূৰটো নাখায়, মোক সেইটো লাগে। তাৎপৰ্যপূৰ্ণভাৱে শিৱসাগৰৰ মঞ্চত জুবিন গাৰ্গে বঙালী ভাষাৰ গীতো পৰিৱেশন কৰি শুনায়। শিৱসাগৰৰ পৰা ভাস্কৰ জ্যোতি দাস, DY365। চোখে আর কিছু বাসে না, তোকে জানা কারা।